কি মজা মজা মাছ। হ্যালো এভরিওয়ান, কি খবর? মোৰ চেনেল শবনম লাইফষ্টাইললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰোঁ আপোনালোক ভালেই আছে, মোৰো ভালেই। এতিয়া 4:05 আছে। ভাবিছোঁ মই আজিৰ ভিডিঅ'টো এতিয়াৰ পৰাই আৰম্ভ কৰোঁ। দিনত একো ভিডিঅ' কৰা নহ'লে মই কাপোৰ বহুতখিনি কাপোৰ ধুইছিলোঁ আৰু কাপোৰখিনি আনা নিয়া কৰি থাকোঁতে আধা সময় গ'ল। লগতে হাজবেণ্ডৰ মানে এখেতৰ বন্ধুৱে সৰু সৰু যে চানা মাছটো দি পঠাইছিল, বহুত ভাল লাগে খাবলৈ, খাবলৈ সেইটো মাছ মানে চাফা কৰোঁতে বহুত টাইম গুচি গ'ল। সেয়েহে ভিডিঅ' কৰাই নহ'লে অকলে অকলে প্ৰব্লেমো হয়, এখেতো নাছিলে। চচমা খোলা, চচমা খোলা। আৰু সেয়েহে সেইখিনি টাইম ভিডিঅ' কৰা নহ'লে আপোনালোকক মই দেখুৱাই দিম বাৰু। আৰু তেওঁ যোৱাকালি যে কৈছিলোঁ মই জিকা দি পঠাইছে, তেওঁ আজিও জিকা দি পঠাইছে আৰু লগতে ঘৰৰে পুখুৰী সৰু সৰু চানা মাছটো দি পঠাইছে। সেয়ে ভাজিছিলোঁ মই দিনত, বহুত ধুনীয়া লাগে খাই এইটো। কি কৰা মা? আৰু লগতে আৰু বৰষুণটোকে বেয়া কৰি আছে। এবাৰ মানে ঢেৰেকনি মাৰিছে, বহুত জোৰে ঢেৰেকনি মাৰিলে আৰু বৰষুণ দিছে। সেয়েহে কাপোৰখিনি আনি মই বাৰাণ্ডাত মেলি দিছোঁ, কিন্তু বাৰাণ্ডাত মেলি দিয়াৰ পিছতে এতিয়া এনেকুৱা ৰ'দ দিছে। মই আপোনালোকক বেক কেমেৰাতে দেখুৱাম ৰ'ব। কি কৰি আছে ধুনু? তাই খালি মানে কি ফ্ৰিজটো খুলি থাকে আৰু বস্তুবিলাক ওলাই ওলাই কিবা কিবি খাই থাকিব আৰু ভৰাই থাকিব, তাই সেইটোৱে কাম। ঠিক আছে, মই আজিৰ ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ। ভিডিঅ'টো শেষলৈ চাই থাকিব। যিমান আপোনালোকক যে কৈছিলোঁ আমাৰ মাহঁতৰ ঘৰৰ লগত একেলগে মানি প্লেণ্টডাল আনা বুলি, মোৰডাল চাওকচোন ইমানখিনিতে আছে ৰৈ, আৰু মাহঁতৰডাল মোৰ সমান ওখ হৈ গ'ল। আৰু এইফালে চাওকচোন বতৰটো ধুনীয়া কৰিছে, এতিয়া ৰ'দ দিছে অকণ অকণ। আৰু এইফালে এখেতৰ বন্ধু এজনে মানে দাদা এজনে সিহঁতৰ পুখুৰীত চানা মাছ দি পঠাইছিলে মই ভাল পাওঁ বুলি কোৱাত, লগতে খেতিৰ জিকা দি পঠাইছিলে। চাওকচোন জিকাকেইটা কিমান কোমলীয়া মিঠা মিঠা লাগে ৰান্ধি খালে এইকেইটা জিকা। ঘৰৰ বস্তুৰ সোৱাদেই বেলেগ। হেল্ল' এভৰিৱান, এতিয়া গধূলি 6:00 ভাবিছোঁ অকণমান কিবা চাহৰ নাস্তা বনাওঁ চিম্পুলকৈ আপোনালোককো দেখুৱাবলাক। ইয়াত অকণমান পিঠাগুড়ি আৰু আটা মিক্স কৰি লৈছোঁ, ইয়াৰে মই কেইটামান তেলপিঠা বনাম। ইয়াত মই প্ৰয়োজন অনুসৰি চেনি দি লৈছোঁ আৰু এচিকুট নিমখ, লগতে 1 চামুচ বেকিং পাউডাৰ দি ভালদৰে মিক্স কৰি দিম। ইয়াৰ পিছত মই অলপমান উতল অহা গৰম পানীৰে হাতেৰে এইখিনি পিঠাৰ বেটাৰ বনাই ল'ম। হাতেৰে মই কৰি ভাল পাওঁ, আপোনালোকে চামুচ দিও কৰিব পাৰে। হাতেৰে কৰিলে মানে পিঠাকেইটাৰ সোৱাদ বহুত ধুনীয়া হয়, সোৱাদ খাবলৈ সোৱাদ হয় বেছি। লগতে ইয়াত মই কেৰাহীত ৰিফাইন অইল গৰম হ'বলৈ দি গৰম হোৱাত মিডিয়াম ফ্লেম কৰি পিঠাকেইটা বহাই দিছোঁ আৰু ওলট পালটকৈ যেতিয়া ৰঙচুৱা পৰিব তেতিয়া পিঠাকেইটা নমাই লৈছিলোঁ। লগত পিঠাকেইটা খাবলৈ বহুত সোৱাদ হৈছিলে। আপোনালোকে এনেদৰে বনাই খাবচোন। এতিয়া আমি চাহৰ লগত পিঠাকেইটা জুতি ল'ম। হেল্ল' এভৰিৱান, এতিয়া 9:15 আছে। মই ভাত তৰকাৰী বনোৱা হ'ল, মাইনাক পঢ়াই আছোঁ। তাইক অকণমান টাইম পঢ়ালোঁ, উঠি উঠি যায় যে সৰু বাচ্চা, তাহাঁতৰ মনটো একেবাৰে নবহে, তাৰমানে অলপ টাইম বহে আৰু অলপ টাইম ফুৰি আহে, তাৰ আৰু বহিব, তেনেকৈ থাকে। লগতে ভাত তৰকাৰী বনোৱা হ'ল, দেখুৱা নহ'লে আপোনালোকক এই ভিডিঅ'টো মই কাইলৈ কণ্টিনিউ কৰি থাকিম, আপোনালোকে চাই থাকিব। কালি কি কি কৰোঁ মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। হেল্ল' এভৰিৱান, আজি নেক্সট ডে হয়, ৰাতি ভাত তাত খাই একো ভিডিঅ' কৰা নহ'লে। এতিয়া 11:50 হৈছে, মোৰ ৰাতিপুৱাৰ সকলোখিনি কাম হৈ গ'ল, চাফ চিকুণখিনি। আৰু এখেতক পন্তা ভাত খাবলৈ দিলোঁ কলেৰে। আৰু এতিয়া মই দুপৰীয়াৰ বাবে যোগাৰ কৰিবলৈ সাজু হৈছোঁ, আপোনালোকক দেখুৱাম কি কি কৰোঁ, চাই থাকিব ভিডিঅ'টো। হেল্ল' এভৰিৱান, মই এতিয়া পাকঘৰত আছোঁ, দালি বনাই আছোঁ আৰু এইফালে ভাতকেৰেলা আৰু আলু ভাজি আছোঁ। মই আপোনালোকক বেক কেমেৰাতে দেখুৱাই আছোঁ। এয়া দালি একেলগে মই ৰান্ধিছোঁ তেল মাৰি পেলাই, আৰু এইফালে ভাতকেৰেলা ভাজি, সৰু ভাতকেৰেলা। এয়া আৰু মাছ ফ্ৰাই কৰি থৈছোঁ আৰু অকণমান চানা মাছ আছে, এইখিনি মই ভাজি দিয়াভাৱে। হেল্ল' এভৰিৱান, এতিয়া 12:30 মোৰ ভাজি হ'ল, ভাতকেৰেলা ভাজি, দালি হ'ল আৰু লগতে জিকাখন মই উঠাই দি আহিছোঁ। আৰু মোৰ এতিয়া বহুত গৰম ধৰিছে, মই অলপ চৰবত খাব ওলাইছোঁ। আহক আপোনালোকে খাব ইয়াত।
চৰবত আৰু এটা কল খাওঁ, ভোক লাগিছে, একো খোৱা নাই, দেৰি হৈ গ'ল। ৰাতিপুৱাই অকণমান চাহ খাইছিলোঁ আৰু মাইনাৰ কাৰণে মেগী বনাইছোঁ। এয়া মাইনাৰ কাৰণে মেগী বনাইছোঁ আৰু মই এতিয়া এইখিনি খাই লওঁ, তাৰপিছত আপোনালোকক লগ পাম। এতিয়া মই এইখিনি খাই লওঁ। গা একদম ঠাণ্ডা পৰি গৈছে, একদম পেটলৈকে ঠাণ্ডা হৈ গৈছে, ঠাণ্ডা পানী লৈছোঁ। আৰু মই এতিয়া চানা মাছখিনি ভাজিব ওলাইছোঁ আপোনালোকৰ লৈ, মানে মই ৰেচিপিটো আপোনালোকক শ্বেয়াৰ কৰিম বলক। এইখিনি মাছ আৰু এইখিনি পিঁয়াজ, এইফালে ৰান্ধি আছিলোঁ যে চিকা আৰু মাছ, এইখিনিও হৈ গ'ল, দেখুৱালোঁ আপোনালোকক। লগতে পিঁয়াজখিনি ৰঙচুৱা পৰাত ইয়াত মই প্ৰয়োজন অনুসৰি নিমখ দি লৈছোঁ আৰু লগতে ইয়াত মই প্ৰয়োজন অনুসৰি হালধি গুড়ি দি ভালদৰে মিক্স কৰি দিছোঁ। আৰু ইয়াৰ পিছত চানা মাছখিনি ইয়াত মই দি দিম আৰু ভালদৰে লাৰি দিম। মিডিয়াম জুইত এইখিনি ভালদৰে লাৰি থাকিলে হৈ গ'ল, একদম চিম্পুলকৈ বনাইছোঁ। লগতে ইয়াত মই কেইফুটমান নহৰু দি দিছোঁ, নহৰুটো দি দিলে ভাল হয়। আৰু এনেদৰেই মই কম জুইত ভালদৰে লাৰি লাৰি ৰঙচুৱা পৰালৈকে ভাজি ল'ম। একদম চিম্পুলকৈ বনাইছোঁ, আপোনালোকে কেনেদৰে বনাই জনাবচোন। আৰু লগতে সৰু মাছটো আমাৰ দেহৰ বাবে ভাল হয়, একো অন্যায় নকৰে আৰু ঘৰৰ পুখুৰীৰে মাছ হয়। এয়া আমাৰ মাছখিনি ৰেডি হৈ গ'ল, বহুত সোৱাদ হৈছিলে খাবলৈ, কিন্তু মাছখিনি বহুতেই টেষ্টি হৈছিলে। আৰু আমাৰ এইফালে দুপৰীয়া সাজ ৰেডি, ভাতকেৰেলা, আলু ভাজি আৰু মাছ ভাজি, লগতে দালি আছিলে আৰু কচুৰ আঞ্জা আছিলে। কচুৰ আঞ্জাৰ ৰেচিপিটো আপোনালোকক পিছত শ্বেয়াৰ কৰিম। আৰু এইফালে জিকাৰে মাছ বনোৱা আছিলে, আমি এতিয়া এইখিনি জুতি লওঁ। হেল্ল' এভৰিওৱান, এতিয়া 3:30 বাজি গ'ল, নামাজ পঢ়ি উঠিলোঁ আৰু নামাজ পঢ়ি উঠি ভাত খালোঁ, আপোনালোকক দেখুৱালোঁ কি কিহেৰে ভাত খালোঁ। লগতে আজি কচুৰ আঞ্জাও বনাইছিলোঁ, কিন্তু কচুৰ ৰেচিপিটো দিয়া নহ'লে দৌৰাই দৌৰাইৰ বাবে এদিন বেলেগ এদিন কচুৰ ক'লা কচুৰ ৰেচিপি আপোনালোকলৈ শ্বেয়াৰ কৰিম। আৰু এতিয়া অকণমান টাইম হ'ম, তাৰপিছত আপোনালোকক লগ পাম। শুই উঠিলোঁ আৰু কালিৰ আৰু আজিৰ ছেইম বতৰ, কালি যেনেকৈ কৰিছিলোঁ বৰষুণ দি উঠি ৰ'দ, আজিও ঠিক তেনেকুৱা বৰষুণ দি উঠি ৰ'দ। হেল্ল' ভৰিবান, এতিয়া 5:00 বাজিলে, শুই উঠিলোঁ, অলপ পিছত চাহ খাম। ভাবিছোঁ মই আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ। যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট কৰিব আৰু লগতে মোৰ চেনেলটো যদি নতুন কোনোবাই চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। মই জানো আপোনালোকে বহুতেই মোৰ ভিডিঅ' চায় কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি থাকে, প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়াহে মোৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব ভিডিঅ' আহিলে। লগতে নতুন ভিডিঅ'ৰ সৈতে লগ পাম, আজিলৈ আহিছোঁ, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।